গুড মৰ্নিং বন্ধুসকল। আজি নতুন গাঁৱৰ পৰা ভিডিঅ' ব্লগটো আৰম্ভ কৰিছোঁ। এতিয়া কিনো ক'ম, কালিয়ে অহা জানেই ফিল'বাৰীত আছোঁহি মই। ব্লগটো এতিয়া ইয়াতে এটা বনাম বুলি কৈছিলোঁ, যেতিয়া নেকি আপোনালোকক দেখাম বুলি কৈছিলোঁ নহয়। ফিল'বাৰীত বিখ্যাত এডোখৰ ঠাই যাৰ নাম হৈছে মৰমলেণ্ড। তালৈ যাম বুলি ভাবিছোঁ, তাৰ কাৰণে ধুনীয়াকৈ এতিয়া ৰেডি হ'লোঁ। আজি ব্লগটো মৰমলেণ্ডৰ ওপৰতে বনাই দিলোঁ আৰু যদি ভাল লাগে চবে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰো কৰি দিব। আৰু গাঁওখনৰ পৰিৱেশটো দেখাম। অকল ইয়াত বহুত ধুনীয়া পৰিৱেশ আছে, একদম ঠাণ্ডা, কোনো গাড়ী মটৰ হাই হুলস্থুল নাই, একদম ধুনীয়া পৰিৱেশ। আপুনি চাই যাব। মৰমলেণ্ডো পাই পিনি আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো। গৈ আছোঁ মৰমলেণ্ড। ইমান ধুনীয়া এখন গাঁও, ৰাস্তা চাওক, গছ গছনি চাওক, বাগান চাওক। এইফালে চাওক, আমি গৈ আছোঁ আৰু লাহে লাহে খোজকাঢ়ি গৈছোঁ। মানে সেইফালে বাইক চাইক নিবলৈ অসুবিধা হয়, সেইকাৰণে নানিয়া। কিমান ধুনীয়া, এইটো আমাৰ পাটনাচা চাওক, গৈ আছোঁ, মজা আছে। বোলে খেতি বাতি ৰুইও খতম হৈ গ'ল, পূৰা গ্ৰীণ গ্ৰীণ হৈ আছে। সেইকাৰণে হাবি মাজে মাজে গৈ আছোঁ। ৰাস্তা দেখি নগ'লোঁ, মানে শ্বৰ্টকাট কৰিছোঁ, অলপ সোনকালে পামগৈ। মানে পূৰা জংঘলৰ মাজে মাজে সৰু ৰাস্তা আছে, এনে পথাৰত এই মাজে মাজে গৈ আছোঁ। একদম মজা লাগিছে। চাই থাকক ভিডিঅ'টো, কেনেকুৱা লাগিব। বেছি জমাব নোৱাৰিম, মই সাঁতুৰিব নাজানো। সাঁতুৰিব পাৰিলে তাত ভাল লাগে, বহুত ভাল লাগে। মই আগতে এবাৰ আহিছোঁ বাৰু, আপোনালোকে আহিছে নাই ক'ব। মজা আছে, গৈ আছোঁ। কেনেকুৱা লাগিছে আজি? মজা লাগিছে। মজা লাগিছে না? মজা। বহুত দিনৰ মূৰত ঘৰলৈ আহিছোঁ আজি। মানে ঘৰলৈ নাহে সি, মাহেকত এদিন আহে আৰু কেতিয়াবা ছমাহৰ মূৰত আহে। আজি জোৰ জবস্তি কৰি লৈ আহিছোঁ। যাওঁ বৈ যাওঁ খোজকাঢ়ি গৈ আছোঁ, নেপাইছোগৈহে, কিন্তু পামগৈ আৰু অলপ, আৰু 3-4 মিনিট ধৰক আৰু পামগৈ। এতিয়া গৈ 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 আমনি লাগি গৈছে, খোজকাঢ়ি গৈ আছোঁ। 10 মিনিটমান হৈ গ'ল খোজ কঢ়া। ভাগৰ লাগিছে নেকি? হে, ভাগৰ নাই লগা বোলে তাৰ, মোৰ কিন্তু ভাগৰ লাগি গৈছে। চব চবৰ ঘৰতে ইয়াত বাগান, চবৰ ঘৰতে চিটা বাগান আছে। চবৰ ঘৰতে ইয়াত মানুহবিলাক চবৰ ওচৰতে পইচা থাকিবই। পূৰা বাগান আছে, বাগান চবফালে। আহোঁতেতো দেখিছিলে বাইপাছত চবফালে বাগান। এতিয়া আৰু বেছি দিন নাই, গৈ আছোঁ। এতিয়া পাবলৈ হৈছেগৈ আৰু, পালোহি বুলি ক'ব লাগিব আৰু। অলপ বাকী আছে, এইফালে পামগৈ। এতিয়া অলপ গৈ আছোঁ। আগতে মৰমলেণ্ড বুলি ক'লে চবেই চিনি পাইছিলে। যোৱা বছৰ পূৰা পপুলাৰ আছিলে নহয় কাকা? যোৱা বছৰ হৈছিলে না আগ বছৰ হৈছিলে? যোৱা বছৰ পূৰা পপুলাৰ আছিলে। আমি এতিয়া মৰমলেণ্ড এখন হৈ গ'ল নদী। কি নদী এখন? কি নদী সেনেকুৱা নেজানো শুনে। একদম মজা আছে, পানী বৈ আছে। চাওক, এডোখৰত বহি এতিয়া গা ধুই থকা, কিন্তু মোৰ ভয় লাগে বাৰু। মই আকৌ সাঁতুৰিব নাজানো যে, গতিকে ভয় লাগে। কি ধুনীয়া পানী বৈ থাকে। আগতে ল'ৰা ছোৱালী আহি ইয়াত, ল'ৰা ছোৱালী চব মানুহ আহিছিলে আগতে গা ধুবলৈ। মাছ আছে নেকি? পূৰা মাছ জুম কৰিলে ক'ত দেখিম ইমান ওপৰৰ পৰা। কি ধুনীয়া লাগে। গা ধুৱগে নি? মই নওঁ, কিন্তু কেনেকুৱা মজা। গা ধুই কেনেকুৱা মজা লাগিব। চব তাত বহি দিয়ক আৰু গা ধুই থাকক। মাছ নধৰোঁ দেই মই, নামিবলৈ ভয় লাগিব। মাছ ধৰেগৈ বোলে, সি নামিব এতিয়া। মই নাযাওঁ দেই। মাছ ধৰিবি? মজা। পানী পূৰা পাতলাকৈ বৈ আছে, অলপ। এতিয়া পানীৰ দিনত একদম জোৰকৈ বৈ থাকে, মাততে কথা পাতিবই নোৱাৰিব। তললৈ গৈ আছে।
এই ধৰিব এতিয়া মাছ এইফালে চাওক কিমান ওখ একোৱে দেখি নাপায় কি মজা আছে পানী গৈ আছে মই ভৰিটো ধুই আহোঁ ইয়াত ভৰি ধুলে লৈ নাযায়তো মজা পালি নেকি পালি নাই নাই পোৱা এতিয়া হেপিয়ানো ক'ত মাছ ধৰিব পাৰি এইফালে চব পুৰা মাছ ধৰি আছে মানুহবিলাকে এইবোৰ মাছ বিচাৰি ফুৰিছে পুৰা মজা আছে মাছ ধৰি আছে ইমান মজাকে পানী বৈ আছে চব পাৰ হৈ যাম নেকি এদিকে হে চেঁচা চেণ্ডেল পিন্ধি আছোং যে এইফালে হ'ল নৈ পুৰা দ নৈ এইফালে পিলাটো আছে মাজতে ভয় লাগিছে দেই তই পালিগে যে লৈ যাওঁ কৈছে বচি আছে একা পালিগে যে ভয় লাগিছে মোৰ ভয় লাগিলে তথাপিও গৈ আছোঁ পাৰ হৈছোঁ কি হয় দেখা যায় লাহে লাহে এইফালে আকৌ এইফালে নৈ আছে পুৰা সেইকাৰণে যাবলৈ ভয় লাগিছে এইফালৰ পৰা পৰিলেও তলত পৰিমগৈ একো নাই এইফালে গ'লেগৈ ডাইৰেক্ট ওপৰত পামগৈ লাগিলেও গৈ আছোঁ আৰু বুকু কপাই পানী মাছ কৃষ্ণ চেণ্ডেলযোৰ খুলি লওঁ পুৰা ভয় লাগিছে মোৰ কিন্তু দেই পিছল আছে চেণ্ডেল খুলি হাততে লৈ ল'লোঁ চব চেণ্ডেল হাতত দেই ইমান ডোখৰ চাওকচোন এফালে নদী এফালে হ'ল নদী এফালে হ'ল এইটো বনাই দিছে আৰু এফালেও আছে তথাপিও এফালে নদী আছে পুৰা তেওঁ চেণ্ডেল যেতিয়া পিন্ধি লওঁ ভৰি আছে লগৰজনৰ ওচৰলৈ যাওঁ মাতিছে ভয়ে পাৰ হৈ দিলোঁ দেই বুকু ধুপ কৰি গ'লগৈ ইমান হেলুৱাই আছে নহয় বহুত পিছল আছে সেইকাৰণে অলপ ভয় লাগিছে আৰু হ'ব আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ আৰু এইডোখৰ আহিব কেতিয়াবা এইডোখৰ ঠাইলৈ পিকনিক প্লেচ বুলিয়ে ক'ব লাগিব জানুৱাৰীৰ ওচৰত মানুহ ইয়াত একদম নধৰা হয় গতিকে তেনেকুৱা টাইমত আপোনালোকে ইয়াত আহিব পাৰে ইয়াৰ সৌন্দৰ্য উপভোগ কৰিব পাৰে ধুনীয়াকৈ গা ধুব পাৰিব জানুৱাৰীত যদি আহে পানী কম বৈ থাকে তেতিয়া আহিব একদম পিকনিকৰ কাৰণে ইয়াত বহুত ধুনীয়া সুবিধা জেগা আহিব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কিন্তু ক'বলৈ নাপাহৰিব কেনেকুৱা লাগিলে ক'ব দেই বাই